আগন্তুক নির্বাচনৰ বাবে টঙালি বান্ধিছে সকলো ৰাজনৈতিক দলে। কোনো তৎপৰ নিজৰ হেৰুৱা আসন ধৰিবলৈ আৰু কোনো তৎপৰ পুৰণি আসন ধৰি ৰাখিবৰ বাবে আজি আমি আপোনাক দেখুৱাম তেনে এক দৃশ্যাৱলী দলগাঁও সমষ্টিৰ, য'ত দুই মিত্ৰজোঁটৰ মাজতে আসনক লৈ লাগিছে খোৱা কামোৰা। যোৱা 15 বছৰে কংগ্ৰেছৰ বিধায়ক ইলিয়াছ আলীৰ অধীনত দলগাঁও সমষ্টি, কিন্তু কিমান উন্নয়ন সাধন হ'ল এই সমষ্টিত? কি বিচাৰে জনতাই, কি পালে যোৱা 15 বছৰে? এইতো 15 বছৰ এতিয়াতো গ'ল, 15 বছৰ থাকোঁতে আৰু কি কৰিব। আজি আপুনি ইয়াৰ পৰা মোৰ এই যে যেনেকৈ ধৰিছে, মই কৈ আছোঁ আজিলৈ ইলিয়াছক মই দেখা নাই। মই ক'বৰ পৰা ন আৰু মানুহ ক'ব পাৰিব যে ইলিয়াছত সেইটো দেখা নাই, যে মানুহজন কি এই কিবা চেণ্টাৰত কিবা কথা কৈছে নেকি মই দেখা নাই। এই দলংখন 3 বছৰ আগত বনাইছে, আজিলৈ 3 বছৰ আগত। কৃষিৰ বাবে বিখ্যাত এই দলগাঁও সমষ্টি। কৃষি অর্থনীতিক যোগায় বৃহৎ অরিহণা, কিন্তু সমস্যার জর্জরিত ইয়ার এই কৃষক। মই আজি 5-6 বছর হল খেতিত লাগি আছো, খেতি করে আছো। মই মাটি আপনার নিজের এখিনি মোর মাটি নিজের দেউতার মাটি মই করু। আপনি 5-6 বছর পর হেই করে আছে? হয় হয়, বিভিন্ন ধরনের খেতি করে আছো মই। হয় আপনি বারিষার খেতি করে নে অকল খরালির খেতি খিনিয়ে করে? নাই, মই সিজনের 12টা মাহত খেতি করু মই। নাই, আমি তেনেকুৱা ধৰণৰ সা সুবিধা আজিলৈকে পোৱা নাই। তাৰমানে চৰকাৰী ক্ষেত্ৰত যিটো জলসিঞ্চন বিভাগৰ যিটো বিভিন্ন ধৰণৰ সা সুবিধা আছে, সেইটো আমি আজিলৈকে পোৱা নাই। বহুত দুৰ্ভাগ্যৰ কথা, আজি আমি খৰালি কালত পানী তাৰমানে নিজৰ হুণ্ডা কিনিব লাগে, হুণ্ডা কিনি বৰিং কৰিব লাগে, বৰিং কৰি কিনে পিছত পানী ওলাই দি খেতি দিব লাগে। সেনেকুৱা এটা সুবিধাৰ পৰা আমি বঞ্চিত হৈ আছোঁ। জলসিঞ্চনৰ একো ব্যৱস্থা নাই? একো ব্যৱস্থাই নাই। আমি নিজৰ তেল খৰচ কৰি, পেট্ৰল খৰচ কৰি, কেৰাচিন তেল ভৰাই কিনে আমি হুণ্ডাৰে পানী দিওঁ। আৰু তাৰ বেলেগত বহুত মানে স্কিম আহি আছে, চৰকাৰী আঁচনি বহুতে বহুতে বিভিন্ন জেগাত পায়, কিন্তু আমাৰ ইয়াত একেবাৰে এইবিলাক ফলপ্ৰসূ হোৱা নাই। একো আবেদনে তাৰমানে চান্সেই নিদিয়ে। কিবা আহিলে আমি খবৰ তাৰমানে পোৱাৰ আগতেই কিছুমান তেওঁলোকৰ দলৰ কিছুমান নেতা আছে, এইবিলাক চব মানে নিজৰ আত্মীয় স্বজনক দি কেনে তাৰমানে বস্তুটো সামৰি দি দিয়ে। আমি আবেদন কৰিব সময় নাপাওঁ, আৰু সেনেকুৱা বস্তু আমি নাপাওঁৱে, চৰকাৰী আঁচনি মানে নাপাওঁ। ইলিয়াছ চাহাবে তাৰমানে কি কৰে, এই আঁচনিবোৰ মানে আমাক যোগান ধৰিব নোৱাৰে। কোনোৱে কয় বিধায়কগৰাকীয়ে শিক্ষা আৰু যাতায়াতৰ ক্ষেত্ৰত কৰিছে বিশেষ উন্নতি সাধন। চাক আপোনালোকে দেখা পাব, দলগাঁও সমষ্টিত 15 বছৰৰ যদি উন্নয়নৰ খতিয়ান লয়, আমাৰ উন্নয়নৰ যিটো মূল চাবিকাঠি হ'ল শিক্ষা আৰু যাতায়াত ব্যৱস্থা। এই যাতায়াত ব্যৱস্থা আৰু শিক্ষা ব্যৱস্থা তেখেতে যথেষ্ট গুৰুত্ব দিছে। 1 নম্বৰ, যাতায়াত ব্যৱস্থাত আপুনি চাক দলগাঁও সমষ্টিত আপুনি বেয়া ৰাস্তা খুব কমেই পাব। আপুনি ইয়াত দক্ষিণলৈ আমাৰ ব্ৰহ্মপুত্ৰ আছে, আজি চৰচাপুৰি বুলি ক'লে মানুহ বহুত হাৰাশাস্তি কৰে যে চৰচাপুৰিত ৰাস্তা ঘাট নাই, মানুহ যাব নোৱাৰে, বহুত বেয়া। কিন্তু আমাৰ অঞ্চলত চৰচাপুৰিত গ'লে আপোনাৰ চৰচাপুৰি বুলি নালাগে, চব ৰাস্তাবিলাক পকা পাব। আপোনাৰ কাৰেণ্টৰ যিটো হেৰি ইলেক্ট্ৰিচিটি, ঘৰে ঘৰে ইলেক্ট্ৰিচিটি পাই গৈছে, সংযোগ পাইছে, চৰচাপুৰিৰ কোনো মানুহ আজিলৈকে বাদ পৰা নাই। আপোনালোকে নিশ্চয় ঘূৰিব, গোটেই ঘূৰিলে এইখিনি কথা আপোনালোকে নিশ্চয় গম পাব। শিক্ষানুষ্ঠানৰ ক্ষেত্ৰত আপুনি চাওক, ইয়াত 2টাকৈ আদৰ্শ হেৰি হৈছে, স্কুল হৈছে, আদৰ্শ বিদ্যালয়। তাৰপিছত আপোনাৰ এখন ছায়েন্স কলেজ বনাইছে দলগাঁও সমষ্টিত। তাৰপিছত আপোনাৰ যিকেইটা LP স্কুল আছে, আমাৰ এই সমষ্টিৰ দৰং জিলাৰ বাকী যিকেইটা সমষ্টি আপুনি দেখা পাব, তাৰ তুলনাত আমাৰ এইসমূহ স্কুলৰ চৰকাৰী স্কুলবিলাকতো আছে। MSDPৰ ফাণ্ডৰ পৰা যিবিলাক তেখেতে মানে হেৰি পায়, মানে আমন্ত্ৰণ পায়, টকা পায়, গোটেইখিনি স্কুলবিলাকৰ যিটো আন্তঃগাঁথনি যথেষ্ট মানে উন্নয়ন মানে কৰা পৰিলক্ষিত হৈছে। কিন্তু বহু ঠাইত ইয়াৰ নমুনা হ'লে বেলেগ। চাওক, আজি মোৰ জন্ম 26 বছৰ, মই যেতিয়ালৈকে বুজনি হৈছোঁ তেতিয়াৰ পৰা এইখন ৰাস্তা এনেকৈয়ে চাই আছোঁ, কোনো উন্নতি নাই। বা ৰাস্তাত যেতিয়া বৰষুণ আহে, বৰষুণৰ বতৰ আহে, তেতিয়া ৰাস্তাৰে যাবই নোৱাৰি। এইটো এলেকাৰ বহুত ল'ৰা ছোৱালী স্কুলত যায়, দলগাঁও হাই ছেকেণ্ডাৰী স্কুলত যায়, কিন্তু আজি মই বুজনি হোৱাৰ পৰা চাই আছোঁ যে এইখন ৰাস্তাৰে মানুহ যাবই নোৱাৰা হয়। পিছত এতিয়া আৰু কি ক'ম, দুখৰ কথা। 15 বছৰ বিধায়ক এবাৰো অহা নাই এইফালে? নাই, বিধায়কৰ কথা আৰু কি ক'ব। বিধায়ক যেতিয়া ইলেকশ্যনৰ সময় হয় বা নিৰ্বাচনৰ সময় হয় তেতিয়াহে টিভিত বা ফেচবুকত বা মোবাইলত দেখা পাওঁ, কিন্তু বাস্তৱত আমি বিধায়কক
কেতিয়াও লগ পোৱা নাই। আমাৰ বহু এলাকাত বহুত স্কুল আছে, বহুত কিবা কিবি আছে, কিন্তু এদিনো দেখা নাই, কিন্তু নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আমি দেখা পাওঁ। আজি প্ৰায় ইয়াত অহা আমাৰ প্ৰায় 50 বছৰ মানেই হৈ গৈছে। আমি চাপৰিৰ পৰা আহিছোঁ, বৰকুৰৰ পৰা, ইয়াত 50 বছৰ এইটো ঘৰ মোৰ, এইটো ঘৰ চাপৰিৰ পৰা ইয়াৰ 50 বছৰ হৈছে। আৰু অহাৰ পিছৰ পৰা এই ৰাস্তাটো এনেকুৱা অৱস্থা, মানে বোকা খুচি একবাৰ যাব লাগে, একবাৰ আহিব লাগে। বাৰিষাৰ দিনততো যাব নোৱাৰা হয়, আমি গাড়ী চাড়ী লৈ গ'লে, চাইকেল লৈ গ'লে সিফালে ৰাস্তা দি গুচি যাওঁ। 5-7 কিলোমিটাৰমান হ'ব, আমি সেইফালে দি গুচি যাওঁ। আর আমার লড়া ছেলেবিলাকে এই রাস্তায় যাবই নয়, বারিষার দিনে তো মানে উপায় নাই, যাবর কোনো সুবিধা নাই, আমি উপায়হীন হয়ে সিফালে দিয়ে পঠাই দিই। এই খলিহাবাড়ির ওসরে দিয়ে একটা রাস্তা আছে, সেইফালে দিয়ে আমি পঠাও। আজি প্রায় 50 বছর এনেকুৱা চলি আছে। আর মুঠতে আমার রাস্তাঘাটের কথা, আর ইলেকট্রিসিটির কথা কবলৈ গেলে তো আগতে কৈ গৈছে যে ইলেকট্রিসিটি মানে যদি বতাহ আহার আধা ঘন্টা আগতে ইলেকট্রিক নাই, 2-3 দিন থাকে আর এনেকুৱা অবস্থাতে আমি আন্ধারতে থাকো। এই অবস্থাতে আমার জীবন যাপন হয়ে আছে। আর পরিবর্তন তো পুরা পরিবর্তন আমার রাইজে বিচারে, আমিও বিচার পরিবর্তন আহিবই লাগে, কারণ যি যি 15 বছর ধরে যি যখন আহিছে এখন তো কবলৈ গেলে এখন একটা ভূত ভূত বলি কব লাগে, এনেকুৱা মানে আমি মানুহ এজন পাইছো। তাৰমানে আমাৰ এটা কথা হ'ল কি, আজি 15 বছৰ হ'ল আমাৰ এটা এম এল এ, খালি নামি যা শুনা পাওঁ, কিন্তু এম এল কেনেকুৱা মানুহ মই দেখাই নাপাওঁ আজিলৈ। হ্যাঁ, মুঠতে আমার এই এমএল খন শেষ হব লাগে। হ্যাঁ, আজিলৈ হাতত ছাড়া আমি, কংগ্রেস ছাড়া আমি ভোট দেয়া নাই। এইবার আমাক এমএলএ রিপোর্ট কার্ড দিলে দলগাঁও সমষ্টিবাসীয়ে বিধায়ক ইলিয়াস আলীর। যোৱা 15 বছৰে তেওঁলোকে কি পালে কি নাপালে তারও দিলে খতিয়ান। এতিয়া লক্ষণীয় হব যে আগন্তুক নির্বাচনত দলগাঁওবাসীয়ে পরিবর্তন বিচাৰে নে সেই হাঁহি এবাৰো মারিব ইলিয়াস আলীয়ে। মই দেৱপ্ৰদত্ত, ইনসাইড এনি, কেমেৰা পার্সন কমল ঘোষৰ সৈতে।